গুড মৰ্ণিং এভিয়ান ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক এটা কথা কৈ দিওঁ এই ভিডিঅ'টো বনাওঁতে মই দুজনমান মানুহৰ সহায় লৈছোঁ মানে এইকাৰণে সহায় লৈছোঁ যিহেতু তেওঁলোকে চাকৰি কৰি আছে আপোনালোকে এটা কথা গম পায় যিটো ফিল্ডত আপোনালোকে থাকে সেই ফিল্ডৰ কথা আপোনালোকে জানিব যিহেতু মই ভিডিঅ' বনাওঁ ঠিকেই কিন্তু মইতো তাতে যিহেতু চাকৰি নকৰোঁ মোৰ চাকৰি ধৰি লওক তাতেতো মই চাকৰি নকৰিলে মই সেইবোৰ কথা নাজানিম গতিকে আপোনালোকৰ বাবে এই ভিডিঅ'টো বনোৱাৰ বাবে মই হেল্প লৈছোঁ আগতে কৈ লৈছোঁ যিবোৰ ল'ৰা ছোৱালী অসম পুলিচৰ এ বি ইউ বি মানে মানে এপ্লাই কৰি ৰিটাৰ্ণ দি আহিলে বা বৰ্তমান সময়ত ফিজিকেল দি আছে যিহেতু আপোনালোকে গম পায় যে ৰিটাৰ্ণৰ পিছত আপোনালোকে যদি নাম আহে তেতিয়া জইন কৰিব যিবোৰ ল'ৰা ছোৱালী এতিয়া ৰিটাৰ্ণ দি আহিলে বা বৰ্তমান ফিজিকেল দি আছে তেওঁলোকে ৰিটাৰ্ণ দিব তাৰপিছত জইন কৰিব জইন কৰাৰ পিছত মেডিকেল কি কি হ'ব এনেকুৱা ধৰণৰ কমেণ্ট মোৰ তাত বহুত বেছি আহি থাকে মেডিকেল আকৌ হ'ব নেকি এইখিনিতে মই আৰু এটা কথা কৈ দিওঁ আজিকালি আপোনালোকে গম পায় ইণ্টাৰভিউ দিয়াৰ সময়ত মেডিকেল বহুত বেছি চেক কৰা হয় আৰু মেডিকেলতে বহুত ল'ৰা ছোৱালী ফেইল কৰা আমি দেখা পাইছোঁ যিহেতু বহু ল'ৰা ছোৱালীৰে কিছুমান সৰু সৰু প্ৰব্লেমৰ কাৰণে ফেইল কৰি আহিছে মেডিকেলত গতিকে মেডিকেল আজিকালি আগৰ দৰে নাথাকে বা আগতে বহুতে কৈছিল যে পুলিচৰ মেডিকেল বহুত ইজি হয় এনেকুৱাকৈ বহুতে শুনিছিলোঁ কিন্তু এনেকুৱা আজিকালি হোৱা দেখা নাযায় আজিকালি মেডিকেলো বহুত বেছি টান হৈছে যেনেকৈ ফিজিকেল টান হৈছে ৰিটেইন টান হৈছে বা আজিকালি কম্পিটিশ্যন হৈছে ছেইম প্ৰচেছ মেডিকেলতো হৈছে আপোনালোকে ৰিটেইন টেষ্টত দিয়াৰ পিছত যেতিয়া ফাইনেল মেৰিট লিষ্টত নাম আহিব আপোনালোকৰ যেতিয়া জইনিং সময় হ'ব তেতিয়া মেডিকেল টেষ্ট হ'ব কেনেকুৱা টাইপৰ মেডিকেল টেষ্ট হ'ব মোক মানে বেছিকখিনি কৈছে কেনেকুৱা হ'ব পাৰে কি কি হ'ব পাৰে আপোনালোকক মই কৈ দিওঁ ফুল বডি চেকআপ হ'ব আপোনালোকৰ ফুল বডি চেক আপ মানে কেনেকুৱা আপোনাৰ মানে ফাৰ্ষ্ট হ'ল কিছুমান টেষ্ট লোৱা হ'ব যেনে হিমোগ্ল'বিন টেষ্ট মানে প্ৰেছাৰ আপোনালোকৰ হাই প্ৰেছাৰ ল' প্ৰেছাৰ এনেকুৱাকৈ চেক কৰা হ'ব সেইবোৰ নৰ্মেল আৰু আপোনালোকে গমেই পাইছে মেডি মেডিকেল হৈ গৈছে মেডিকেলটো ভালকৈ হৈছে কিন্তু বডিটো টেষ্ট কৰাটো দৰকাৰ কাৰণ যিহেতু এজন ল'ৰাই ট্ৰেইনিঙত যাব ট্ৰেইনিঙত যোৱাটো সুস্থ হৈ থকাটো বহুত বেছি দৰকাৰ গতিকে আপোনালোকৰ বডিটোত টেষ্ট কৰা হ'ব মানে ল' প্ৰেছাৰ হাই প্ৰেছাৰ বহুতে থাকে সেইবোৰ চেক কৰিব লগতে ব্লাড গ্ৰুপ ব্লাড গ্ৰুপটো ইম্পৰ্টেণ্ট আপোনালোকে গম পাইছে অসম পুলিচৰ যদি আপোনালোকে ইয়াতে নামটো লিখা থাকে ধৰি লৈছোঁ মোৰ নাম যিটোমণি ইয়াতে যিটো মণি আপোনালোকে নাম্বাৰ প্লেট দেখা পাব তাতে কি পজিটিভ মানে এ পজিটিভ বি পজিটিভ ডিফেঞ্চৰ সকলোৰে মানে ব্লাড গ্ৰুপ জনাতো দৰকাৰ গতিকে ব্লাড গ্ৰুপটো চেক কৰিব লগতে আইডেণ্টিফা আইডেণ্টি যিটো আইডেণ্টিফিকেশ্যন মাৰ্ক থাকে আইডেণ্টিফিকেশ্যন মাৰ্কটো মানে বহুতোৰে নাথাকে বহুতৰে নাথাকে মানে থাকেই আজিকালি আজিকালি ল'ৰা ছোৱালীবোৰত থাকে কিছুমানৰ হয়তো বহুত কম সম্ভৱতঃ নাথাকে কিছুমানে যেনেকে মই আইডেণ্টিফিকেশ্যন মাৰ্কৰ কথা কৈ দিওঁ আপোনাৰ ইয়াতে এটা তিল আছে বা আপোনাৰ ইয়াতে তিল আছে বা আপোনাৰ ইয়াতে কাটা চিন আছে যিকোনো যদি আপোনালোকৰ বডিটোত চিন আছে সেইবোৰে হ'ল আপোনাৰ আইডেণ্টিফিকেশ্যন মাৰ্ক এইবোৰ বডিটোত টেষ্ট কৰা হয় আৰু আপোনালোকে গম পায় ফুল বডি টেষ্ট কৰোঁতে গোটেইখিনি চেক হৈ যাব চ' সকলোখিনি মানে আপোনালোকৰ এইবোৰ চেক কৰিব আৰু বেলেগ বিশেষ একো প্ৰব্লেম নাই আপোনালোকৰ যদি প্ৰব্লেম নাই আৰু যেনেকৈ ইণ্ডিয়ান আৰ্মিত বিশেষকৈ মানে পাৰ্ট প্ৰাইভেট পাৰ্টছবোৰ চেক কৰা হয় সেই প্ৰাইভেট পাৰ্টছবোৰো আপোনালোকৰ চেক কৰিব যিহেতু ফুল বডি চেকআপ হ'ব গতিকে এইখিনি হ'ল ইম্পৰ্টেণ্ট এইকেইদিন আপোনালোকে ভালকৈ সুস্থ হৈ থাকক জানো আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় কাৰণটো কি আপোনালোকে গম পায় কেইদিনত আপোনাৰ যদি কিবা অসুবিধা হৈ যায় বা সৰু সুৰা যদি কিবা এক্সিডেণ্ট হৈ যায় তেনেহ'লে প্ৰব্লেম হ'ব পাৰে গতিকে আপোনালোকে ছেফলি থাকক চ' এইখিনিয়ে মোৰ ফালৰ পৰা ৰিকুৱেষ্ট থাকিল আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি জয়াই অসম